হৰিনামৰ ধৰ্মৰ ধ্বনিৰে ইতিমধ্যে মুখৰিত হৈছে ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ। আজি যিহেতু আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আজি তিৰুভাৱ তিথি, আৰু তিৰুভাৱ তিথিক লৈ দেখা পোৱা গৈছে যে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এতিয়া অগণন ভক্তৰ ইয়াত সমাগম ঘটিছে। আমি নামঘৰৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ চৌহদত উপস্থিত আছোঁ। পৰিৱেশটো আমি দেখুৱাবলৈ যত্ন কৰিছোঁ, আৰু মই পুনৰ কৈছোঁ যে হৰিনামৰ ধ্বনিৰে ইতিমধ্যে মুখৰিত হৈছে, আৰু এই বৰ্তমান এই মুহূৰ্তত ভাগৱত পাঠ চলি আছে চৌহদৰ ভাগৱত, আৰু মই সহযোগী কৰিলে আছে প্ৰতিটো দৃশ্য এই মুহূৰ্তত দেখুৱাবলৈ যত্ন কৰিছে। চাওক, অগণন ভক্তৰ ভিৰ হৈছে, আৰু ইতিমধ্যে চাকি বন্তি যদি নৈবদ্য আগবঢ়াই সকলোৱে মংগল কামনা কৰিছে, আৰু তিৰুভাৱ তিথি উপলক্ষে আজি দেখা পোৱা গৈছে পুৱাৰ প্ৰায় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াতে লোকসকল আহিছে। আমি নামঘৰৰ ভিতৰ ভাগলৈ সোমাই যাবলৈ এই মুহূৰ্তত যত্ন কৰিম, আৰু পৰিৱেশটো আমি দেখুৱাই আছোঁ। আৰু ক'ব লাগিব যে ইতিমধ্যে পবিত্ৰ ভাদ মাহ চলি আছে, আৰু ভাদ মাহৰ সময়ছোৱাতো দেখা পাইছে মাহজোৰা ইয়াতে বিভিন্ন স্থানৰ পৰা লোকৰ সমাগম ঘটিছে। আৰু এই মুহূৰ্তত মই ইয়াৰ যি কৰ্ণধাৰ সমিতিৰ ইয়াৰ বিষয়ববী আছে তেওঁলোকৰ পৰা এই মুহূৰ্তত জানিবলৈ যত্ন কৰিম, যিটো ভিতৰৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো মই ইয়াৰ পৰাই দেখুৱাবলৈ যত্ন কৰিম যে ভাগৱত পাঠ কৰি থকা হৈছে, আৰু যিহেতু তিৰুভাৱ তিথি মহাপুৰুষ গুৰুজনাৰ, গতিকে তিৰুভাৱ তিথি উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা সকলোৱে আহি গুৰুজনাৰ ওচৰত আশীষ লৈছে আৰু সকলোৱে মংগল কামনা কৰিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ আজি গুৰুজনাৰ তিৰুভাৱ তিথি, আৰু বিশেষ কি কি আজি আজি আমাৰ গুৰুজনাৰ যিটো তিথি, আজি আমাৰ দিন যোৱা কাৰ্যসূচী তেখেতৰ তিথি নামতে আমাৰ গোটেই পালন হ'ব, আৰু ৰাতিপুৱা 4 বজাৰ পৰা যথেষ্ট সেউকী আমাৰ নামঘৰত আহি এই তিথি উপলক্ষে শৰাই সঁফুৰা অৰ্পণ কৰিছেহি, চাকি বন্তি জ্বলাইছে, আৰু এই আজি এই কাৰ্যসূচী ৰাতি 10 বজালৈকে চলি থাকিব, আৰু বিভিন্ন ভকতসকলক মানে আমি আপ্যায়ন কৰিবৰ কাৰণে যিখিনি ব্যৱস্থা কৰা হৈছে সেউকীসকলকো আমি আজি দিনটোত তিথি বুলি আমি এটা ব্যৱস্থা কৰা হৈছে। আৰু লগতে আমাৰ তিথি উপলক্ষে আমাৰ দুপৰীয়া 12 বজাৰ পাছত দিহানাম পৰিৱেশন হ'ব, তিথি উপলক্ষে আয়োজন কৰা হৈছে, আৰু ৰাতি 10 বজালৈকে সন্ধিয়া যি নাম প্ৰসংগৰ পাছতে ৰাতি 10 বজালৈকে আমাৰ ভাগৱত পাঠ তিথি উপলক্ষে মানে চলি থাকিব, আৰু সেউকীসকলো ৰাতি 10 বজালৈকে আহি থাকে। আৰু এইবাৰ মানে ৰাতি কাৰ্যসূচী লোৱাৰ কাৰণে এটা কথাই ভাল লাগিছে, অসমৰ বিভিন্ন জেগাৰ পৰা ৰাতি মানে সেউকীসকল আহিছে, সেইটো কাৰণে ভাল লাগিছে। আৰু বাকী অসম আমি মানে বিভিন্ন সেউকীসকলৰ মত বিনিময় কৰিছোঁ, অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে সেউকী আহিছে, হওক গুৱাহাটীয়ে হওক, তিনিচুকীয়া, বৰডুংচা, মাকুম, মানে বিভিন্ন অসমৰ বিভিন্ন জিলাৰ পৰা মানে সেউকীসকল আহিছে, সেইটো কাৰণে ভাল লাগিছে। মাহজোৰা আপোনালোকৰ ভাদ মাহ দেখা পোৱা গ'ল, গতিকে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহিছে বুলি কৈছে, এইবাৰ কিমান লোক এতিয়ালৈকে আহিল? আমাৰ কোনোবা এটা দিনত আমাৰ 30,000-35,000 লোকসকল আহিছে, মানে প্ৰতিদিনে এইটো 12,000-15,000 সেউকী আহিছে।